অলপ স্মোকি আই ট্রাই কৰিলোঁ কেনেকুৱা লাগিছে জনাবচোন একচুৱেলি এটা ৰীল বনাবলগীয়া আছিলে আৰু গুড মৰ্ণিং ফ্ৰেণ্ডছ ৰাতিপুৱা ৰাতিপুৱা হৈ আছে চাওক টাইম ইয়াত হৈছে 7:30 এতিয়া পক্ষীপাৰীক হাজবেণ্ডে থ'ব গৈছে আৰু হাজবেণ্ডৰ ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ লাল চাহ বনাই আছে এফালে আৰু এফালে কালিয়ে বনোৱা একচুৱেলি পাও ভাজিৰ ভাজি আছিলে তো আজি পাওকেইটা গৰম কৰি তেওঁক ব্ৰেকফাষ্ট দিছোঁ পক্ষীপাৰীয়ে এটা চাওমিন খাই গৈছে টিফিনতো চাওমিনে লৈ গৈছে আৰু ব্লগটোৰ আৰম্ভণি ইয়াৰ পৰাই কৰি দিছোঁ সেয়া ৰাতিপুৱা ৰাতিপুৱা সময় আৰু বিৰাট ধুনীয়া এটা সময় মানে ঠাণ্ডা দিনৰ যোনটো ৰাতিপুৱা থাকে ৰ'দ ওলাই থাকে সেয়া মই বহুত ভাল পাওঁ অলপ দেৰি পিছত বাহিৰত ওলাম এতিয়া বৰ্তমান হাজবেণ্ডক ব্ৰেকফাষ্ট দি পঠাই লওঁ চ' আজিকালি মই ব্ৰেকফাষ্ট কৰি উঠি অলপমান চিজিল টিজিল কৰি অলিভিয়াক ফুৰাবলৈ যাওঁ মানে অলিভিয়াই ৱাক কৰে মোৰো অলপমান ৱাক কৰা হৈ যায় কাৰণ আজিকালি বতৰটো ঠাণ্ডা হৈছে এইখিনি টাইমত খোজকাঢ়িবলৈ ভাল গৰম হৈ থাকিলে খুব বেছি ৰ'দত ভাল নালাগে তাৰপিছত আহি আৰু ব্ৰেকফাষ্ট খাই গা চা ধুই অলপ এই ঝোলাখনৰ ওচৰতে ৰ'দ পৰে ৰাতিপুৱা ৰ'দটো আৰু ইয়াতে মই অলপমান ৰ'দ লওঁ আৰু এইখিনি টাইম মই অলপমান ৰিলেক্স কৰোঁ মোৰ ভাল লাগে তাৰমানে ঝোলাখনতে বহুত সময় বহি অলপ মোবাইল চালোঁ অলপমান মানে কাৰোবালৈ ফোনত কথা পাতিবলগীয়া থাকিলে কথা পাতিলোঁ বা তেনেকৈ ৰ'দত বহুতখিনি সময় স্পেণ্ড কৰি বিৰাট ভাল লাগে আৰু এই ৰাতিপুৱা সময় ৰ'দটোৱে ভাল লাগে বেছি দুপৰীয়া হৈ গ'লে আকৌ ৰ'দটো ভাল নালাগে চ' এইখিনি টাইম এনেকৈ ৰিলেক্স কৰোঁ তাৰপিছত আহি হাজবেণ্ডৰ টিফিনৰ কাৰণে কি কি বনাব লাগে সেইখিনি বনালোঁ আজিকালি অনিতা থকাৰ পৰা এটলিষ্ট মই মানে চব্জি তব্জি কাটিব নালাগে তাই কাটি দিয়ে মই জাষ্ট বনাই দিওঁ আৰু বনাই পেলাই টিফিনটো ভৰাই থৈ দিওঁ তাৰপিছত মই আকৌ নিজৰ কামত গৈ পেলাই লাগোঁগৈ আৰু প্ৰায়ে ঘৰত থাকিলে ৰুটিনটো মোৰ এইটোৱে হৈছে এতিয়া নতুনকৈ ঠাণ্ডা দিনৰ ৰুটিন আৰু মানে বতৰ লৈ লৈ ৰুটিনো চেঞ্জ হৈ থাকে তো কিন্তু কিছুমান বস্তু একেই হৈ থাকে যেনেকৈ খানা চানা বনোৱা টিফিন দিয়া চ' খানা চানা বনাই হৈ গ'ল এতিয়া নিজৰ চিলাই কামত লাগিছোঁ চুইং মেচিনটো মই বাই দ্য ৱে কৈয়ালে লৈ আহিলোঁ মোৰ নিজৰ বেডৰুমলৈ আজি কেইবাদিনো হ'ল মই আপোনালোকক ক'বই পৰা নাই একচুৱেলি কি আছে ওপৰলৈ যাবলৈ এলাহ লাগে আপোনালোকে জানেই মোৰ আৰু সেয়া এতিয়া অলপমান কৰি লওঁ ষ্টিচিঙৰ কাম ছোৱালী একো নাই কাইলে আকৌ বনি যাব ঠিক আছে কাপোৰ চেঞ্জ কৰা চ' মই ভাত খালোঁ পাৰিও ভাত খালে তাৰপিছতে এতিয়া পক্ষীক দি থৈ আহিছোঁ পক্ষী অকণমান দেৰিকৈ আহি পাই যে চ' মই পাৰিৰ লগতে খাই দিওঁ ভাতটো কেতিয়াবা পক্ষীৰ কাৰণেও ৰওঁ বাৰু কিন্তু পাৰিক খোৱাৰ পিছত মই ৰৈ নাথাকোঁ আৰু এতিয়া আহিছোঁ ওপৰলৈ ওপৰত অনিতাই পৰ্দাবোৰ টানিয়ে থ'লে ওপৰত একচুৱেলি মোৰ এতিয়া ব্লগটো এডিট কৰিব আছে চ' এইখিনি টাইম মানে কি হয় যদি মই অলপমান ৰেষ্ট লওঁ বুলি বিচনাত যাওঁ নহয় মোৰ টোপনি আহি যায় চ' এইখিনি টাইম মই ইউটিলাইজ কৰোঁ আজিকালি ব্লগ এডিট কৰিবলৈ আগতে গধূলি টাইমত কৰিছিলোঁ কিন্তু গধূলি টাইমত সিহঁতক পাছ আহাও থাকে মই এইটো টাইমতে মই যোৱাকালি ব্লগটো এডিট কৰি লওঁ তাৰপিছত এইটো ব্লগ আকৌ কাইলৈ এইটো টাইমতে এডিট কৰিম চ' সেয়া কৰি লওঁ এতিয়া আৰু আপোনালোকক লগ পাম ইভিনিং ক'ত নাচা পাৰি চেণ্ডেলটো লৈ মই বন্ধ কৰি দিম পকী কৰি কি আছে তোমালোকে চাওঁ ক'ত আছে আমাৰ চুকুটো বাহিৰলৈ লাগি আছো অলু কি কৰিছা অলিভিয়া আইটো আইটো হাই
So my dear Hupola, I look for a mot ready shady hoepele. Kiko, ready moi into carnival actually at a real bonabolia sile. Our Tarupori kihoi, a time to no hike. Hey, time to my ekuno corilu at an inhale of resolution by Belekiba come corilu and tapsa, a time to mukil, corner holden, Naheramo Pahabo Halke pilot and Ulavole Hagilet and Aru kihoi. মানে ৰেডি হবলে মেকআপ শিকআপ কৰিবলে অলপমান ৰিলাক্স টাইম এটা লাগে সো আইলো মই ফার্স্ট ডে ৰেডি হৈ লওঁ আজি তাৰ পিছত হিহতক পঢ়াম স্ন্যাক্স দিম আৰু জিখিনি কৰিবলৈ কৰি খানা সানা ৰেডি কৰি থৈ তাৰ পিছত যাম আৰু হেটো কাৰণে আৰু নেক্সট থিং আৰু এটা কথা আপোনালোকক কবলৈ আছে আজি হয় 30th নৱেম্বৰ আৰু দুপৰীয়া মোৰ মন পৰিছে মোৰ বহুত মনত আছে যে হয় কাৰণ 29th তন্দ্ৰালি এনিভাৰ্চাৰি থাকে আৰু 30th নৱেম্বৰত আমাৰ এনিভাৰ্চাৰি নহয় এক্সেক্টলি মানে আমাৰ এংগেজমেণ্ট হৈছিলে 30th নৱেম্বৰ চ' আজি দিনটো মোৰ কাৰণে বহুত বেছি স্পেচিয়েল আৰু স্পেচিয়েল দিনবিলাক এনেও মানে ভাল লাগে ন কিন্তু আজি মই ৰাতিপুৱা পাহৰি থাকিলোঁ হাজবেণ্ডক উইছো নকৰিলোঁ পিছত দুপৰীয়া মনত পৰোঁতে ফোন কৰি পেলাই উইছ কৰিছোঁ যে আজি আমাৰ এনিভাৰ্চাৰি আৰু আজি আমাৰ ৰিং চেৰিমনি হোৱা 14 ইয়াৰ্ছ হৈ গ'ল চ' মানে টাইম কেনেকৈ পাৰ হৈছে একো বুজিয়ে পোৱা নাই মানে ইমান ফটাফট টাইম গৈছে কিন্তু তথাপিও সেই ভাল মেমৰিজবিলাক এতিয়াও একদম পিকচাৰৰ নিচিনাকৈ যে মনত ঘূৰি থাকে তেনেকৈ আৰু মানে মোৰ কি হয় বিয়া দিনটোতকৈ নহয় এনিভাৰ্চাৰী দিনটো অ'কে চৰি এংগেজমেণ্টৰ দিনটো বেছি ভালকৈ ডিষ্টিংক্টলি মনত আছে এংগেজমেণ্ট যেতিয়া হৈছিলে মোৰ কাণৰ পৰা ধোঁৱা ওলাই আছিলে মই ইমান বেছি নাৰ্ভাছ হৈ আছিলোঁ হেপ্পীও বহুত আছিলোঁ আৰু মানে মোৰ হাজবেণ্ডে কয় সিও বহুত বেছি হেপ্পী আছিলে কিন্তু তাৰো ছেইম অৱস্থা নাৰ্ভাছ আমি মানে আৰু সৰু সৰু আছিলোঁ আমি মানে মোৰ তেতিয়া জাষ্ট 24 কমপ্লিট হোৱা নাছিলে 23 ইয়াৰ্ছ হৈছিলে আৰু হাজবেণ্ডৰো তেনেকৈ মানে মোতকৈ 8 ইয়াৰ্ছৰ ডিফাৰেঞ্চ আছে চ' আমি ইয়াঙে আছিলোঁ তেতিয়া আৰু একো মানে তেনেকৈ মানে ফুল নাৰ্ভাছ আৰু এতিয়া ভাবিলে হাঁহি উঠে এতিয়া যেতিয়া আমি পুৰণা কথা মনত পেলাই হ'লে লাগে আৰু আগতে আমি কেনেকৈ একদম চাই চাই হৈ কথা পাতিছিলোঁ আৰু আজিকালি কথা পাতিলে যেন কাজিয়াই হ'ব বাঘৰ নিচিনাকৈ খেদি যাওঁ সেনেকুৱা বাট দেন যেতিয়া স্পেচিয়েল দিনবোৰ আহে নহয় তেতিয়া একদম মেমৰিজবিলাক ফ্ৰেছ হৈ যায় বিৰাট ভাল লাগে চ' মই আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰি লওঁ আৰু প্লাছ কেনেকুৱা লাগিছে মেকআপটো এইটো ক'ব বৰ্তমান এতিয়া যাওঁ তললৈ বহুত কাম আছে পক্ষীক পঢ়াব আছে স্নেক্স দিব আছে ডিনাৰ ৰেডি কৰিব আছে বহুতখিনি কামেই আছে বাট তাৰ আগতে মই বোলো অলপমান ব্লগটো পোষ্ট কৰি লওঁগৈ আপোনালোকৰ লগত অলপ কথা পাতি লওঁ বাকী মই এইটো পিন্ধিছোঁ এইটো ড্ৰেছ আপোনালোকে দেখিছেনে নাই ভালকৈ এইটো ফুল মানে মেক্সি ড্ৰেছেই হয় তাৰ ওপৰত জেকেটটো লগাইছোঁ সেয়া আৰু বাকী ব্লগটো আৰু কিমান কণ্টিনিউ কৰিম নাজানো বৰ্তমান তললৈ গৈ লওঁচোন তাৰপিছত চাওঁ কিমান দেৰি ব্লগ কৰিব পাৰোঁ বাকী য়েছ চাই থাকিব ব্লগটো চ' সন্ধিয়া চাকি গছ জ্বলালোঁ ধূপ দিছোঁ এতিয়া আৰু এইফালে আজিকালি অলপমান এম্বিয়েঞ্চ নিচিনা ক্ৰিয়েট কৰি থওঁ হলটোত মানে এনেই অলপ ৱাৰ্ম ৱাৰ্ম ফিলিং এটা আহে চ' এনেকৈ লাইটবিলাক অন কৰি দিওঁ আৰু এইকেইটা লাইটো অন কৰি দিওঁ আৰু মেইন মানে টিউবটো অফ কৰি দিওঁ তেতিয়া মানে অলপমান হেৰি নিচিনা লাগে আৰু ভাল লাগে আৰু মানে ফিলিংটো আৰু বাকী এতিয়া ধূপ দি লৈছোঁ ধূপ দিলোঁ চাকি দিলোঁ এতিয়া স্নেক্স বনাম আৰু ডিনাৰটো অলপমান যা যোগাৰ কৰি থৈ যাম আৰু চ' মোৰ নুমলি ক্লাবত এটা গেট টুগেডাৰ আছে তাৰমানে থেংকচ গিভিং হাজবেণ্ড নাইটত আমি যে ড্ৰামা চামা কৰিছিলোঁ সেইবিলাকৰ কাৰণে আৰু ভিডিঅ'ও দেখাব তো মোৰহে আছে বাকী সিহঁতেতো ঘৰতে থাকিব সেইকাৰণে মই এফালে চিকেন বনাইছোঁ এইফালে হাজবেণ্ডৰ কাৰণে অ'টছ বনাইছোঁ ইভিনিং খাবলৈ আৰু পক্ষী পাৰিৰ কাৰণে ফ্ৰেঞ্চ ফ্ৰাইজ বনাইছোঁ চ' কিছুমান বস্তু আগবঢ়াই থৈ গৈছোঁ আৰু বাকী চাহ বনাইছোঁ চাহ বনোৱা নতুন এটা মই মানে চচপেন কিনিছোঁ তাকে দেখাব বিচাৰিছিলোঁ আৰু বাকী ব্লগটো ইয়াতে সামৰিছোঁ আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছবিলাকৰ মাজতো আৰু বাকী এনেধৰণে মোৰ ব্লগবিলাক চাই থাকিব মোক এনকাৰেজ কৰি থাকিব চ' এতিয়ালৈ আহিছোঁ বাই ফৰ নাও গাইজ থেংকছ ফৰ ৱাচিং